Good evening everyone. কেনেকুৱা সবৰে ভালনে? আশা কৰোঁ আপোনালোকৰ সবৰে ভাল। আজি পাংকেজ ব্লগৰ অন্যতম ভিডিঅ'লে আপোনালোকক সকলোকে স্বাগতম কৰিছোঁ। আজি মই ভাবিছোঁ মই মেগী বনাম বুলি, মেগী খাম বুলি ভাবিছোঁ মানে। তো হেতু কাৰণে ভাবিছোঁ যে মেগী বনাওঁ। তো মেগী মই কেনেধৰণে বনাওঁ আজি তাকে আপোনালোকক লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আহকচোন ষ্টাৰ্ট কৰোঁ। লাইটটোৱে ডিষ্টাৰ্ব দি দিছে ন অলপ পোহৰটো মোৰ মুখখনত। হ'ব বাৰু, একো নাই। তো মই প্ৰথমতে ইয়াতে এতিয়া মই গেছৰ ওচৰলৈ আহি লৈছোঁ। আহি লৈ পেলাই মই ইয়াত কেৰাহীখন পাতি লৈছোঁ আৰু কেৰাহীখন ইয়াত মই পাতি ল'লোঁ। কেৰাহীখন পাতি লৈ পেলাই গৰম অলৰেডি হৈ গৈছে কেৰাহীখন গৰম। তো মই ইয়াতে তেল অকণমান দি দিওঁ। তো এয়া মই তেল দি দিছোঁ অলপ। আপোনালোকৰ আন্দাজমতে আপোনালোকে দি ল'ব, ঠিক আছে। সেয়া মই তেল অকণমান দি ল'লোঁ আৰু মই মেগী বনাম 2 পেকেট। এয়া মই 2 পেকেট মেগী বনাম। তো মই আগতে ৰেডি কৰি লৈছিলোঁ, কেঁচিয়া আনি পেলাই কাটি মেলি ল'লোঁ পেকেটকেইটা আৰু প্লাছ মই ভাঙি ল'লোঁ মেগীখিনি। তো তেলখিনি গৰম হোৱালৈকে অকণমান ৱেইট কৰিম আমি। মোৰ প্ৰায় তেলখিনি গৰম হৈ গৈছে। তো গৰম হোৱাৰ লগে লগে গেছৰ ফ্লেমটো মই অলপ কমাই ল'ম আৰু কমাই লোৱাৰ পিছত মেগীখিনি ইয়াত দি দিম। 2খিনি মেগী আৰু হেতাৰে অকণমান লৰাই ল'ম। এনেকৈ ভালদৰে মই মেগীখিনি পূৰা তললৈ ওপৰলৈ কৰি লৰাই ল'ম। পূৰা যাতে গোটেই মেগীখিনি ভালদৰে ভাজ খাই যায়, তেতিয়া সোৱাদটো অলপ বেলেগ লাগে খাবলৈ। এয়া মেগীখিনি ভাজি লোৱাৰ পিছত অলপ দেৰি, তাৰপিছতে মই ইয়াতে মছলা গুড়ি এপেকেট মিলাই দিম। মিলাই পেলাই আকৌ অকণমান দেৰি মই ইয়াক ভাজিম, ফ্ৰাই কৰিম। যাতে ধুনীয়াকৈ ইয়াত মছলাখিনি মিহল হৈ যায়। এইদৰে অকণমান দেৰি মই ভাজি ল'ম। এইদৰে অলপ ভাজি লোৱাৰ পিছত ইয়াতে মই অলপ পানী মিলাই দিম, পানী দি দিম অকণমান গৰম পানী খালি। বহুত বেছি গৰম নহ'লেও হ'ব, অলপ গৰম। তো এতিয়া এইখিনি ভালকৈ আপোনালোকে লৰাই থাকক। মেগীটো চবেই চব ধৰণে বনাই থাকে। কিছুমানে ডাইৰেক্ট বইল কৰি বনায়, কিছুমানে এনেকৈ ভাজি বনায় আৰু যিকোনো ষ্টাইলতে বনায়। কিন্তু যিকোনো ষ্টাইলতে মোৰ মতে মেগীটো খাই ভালে লাগে। কিন্তু এইটো সঁচা কথা যে আমি সদায় মেগী খাব নালাগে, পৰাপক্ষত কমেই খাব লাগে, মানে পৰাপক্ষত কমেই খাব লাগে। মই আজি বহুত দিনৰ মূৰত খাম। তো আজি মোক খোৱাৰ এটা বিশেষ কাৰণ আছে। সেইটো হ'ল কি যে আজি দুপৰীয়া মাংস খাইছিলোঁ আৰু সেয়া মাংস অলপ থাকি গ'ল। তো তাকে ভাবিলোঁ মাংসখিনি দি মানে চিকেনখিনি দি চিকেনৰ লগত মেগী বনাওঁ বুলি। তো সেইটো কাৰণে চিকেন মেগী বনাইছোঁ। ইয়াৰ পিছত মই গেছৰ ফ্লেমটো অলপ বঢ়াই দিলোঁ। বঢ়াই দিয়াৰ পিছত এতিয়া মই অলপ চিলি ফ্লেক্স আছে মোৰ ওচৰত, চিলি ফ্লেক্স দি দিম। আপোনালোকৰ ওচৰত আছে যদি দিব, নাই যদি নালাগে দিব। তো আপোনালোকৰ ইচ্ছা অনুযায়ী। মেগীটো মই বেছি বইল হৈ গ'লে বেয়া পাওঁ খাই, অলপ এডাল হৈ থাকিলেই ভাল পাওঁ। আপোনালোকে কেনেকৈ ভাল পায় ক'বচোন। কিছুমানে বেছি বইল হৈ গ'লে ভাল পায়, যাতে মানে আৰু প্লাছ মানে পানীটো থাকিব লাগে কিছুমানৰ। মোৰ আকৌ মই শুকানটো ভাল পাওঁ।
শুকান আৰু অলপ ড্ৰাই টাইপ মানে শুকান হ'ব লাগে আৰু প্লাছ মানে ইমান বেছি বইল হ'ব নালাগে, কম বইল। এনেকৈ এইদৰে পূৰা লৰাই থাকিম পানীটো নুশুকোৱালৈকে। তো কাৰণে গেছৰ ফ্লেমটো বেছি বঢ়াই দিছোঁ মই। আপোনালোকৰ যদি বৰ্তমান আছে গাজৰ যদি আছে বা বন্ধাকবি আছে, এনেকৈ মটৰ চটৰ যদি থাকে ন, তেতিয়া সেইবোৰ যদি ইয়াত কাটি কাটি যদি দি দিয়ে ন মিহি মিহিকৈ, ভাল লাগে খাই। কিন্তু বৰ্তমান সময়ত মোৰ ওচৰত এটাও বস্তু নাই। পানীখিনি অলমষ্ট শুকাই যাব এতিয়া। শুকাই যোৱাৰ পিছত মই যে কৈছিলোঁ দিনৰ চিকেন থাকি গৈছিলে, তো এই চিকেন থাকি গৈছিলে, এই চিকেনখিনি মই ইয়াত দি দিম এতিয়া। নপৰিছে দেখোন। ৰ'ব মই হেতাখনেদি আৰু মোবাইলটো ধৰি থাকিব পৰা নাই, দুইটা কাম একেলগে কৰিব পৰা নাই। আপোনালোকে ৰ'ব দেই, মই চিকেনখিনি দি লওঁ। তো মই ইয়াত মই চিকেনখিনি মিলাই ল'লোঁ এতিয়া। মানে এখন হাতে মোবাইল আৰু এখনতে কৰিবলৈ দিগদাৰ হৈছিলে, তো সেইকাৰণে মই ৰখাই ল'লোঁ আৰু তাৰপিছত মই চিকেনটো দি দিলোঁ ইয়াত। মানে অলৰেডি চিকেনখিনি বনাই থোৱাই আছিলে ন, তো মই চিকেনটো আজি দিনত যিটো বনাইছিলোঁ সেইটো অলপ ড্ৰাইকৈ বনাইছিলোঁ। তো সেইটো কাৰণে ইয়াতে মেগীৰ লগত খাই ভাল লাগিব বুলি ভাবিছোঁ কামটো। অলৰেডি মোৰ মেগী হৈ গৈছে পূৰা ধুনীয়াকৈ। ইয়াত এতিয়া মই আৰু দুটা বস্তু মিলাই দিম। ইয়াতে মোৰ ওচৰত আছিলে অৰিগেনো আছে, সেইটো অৰিগেনো অকণমান দি দিম, ছিটিয়াই দিওঁ এনেকৈ। আৰু প্লাছ এইটো মোৰ ওচৰত আছে মিক্স হাৰ্ব এটা, তো এইটো অকণমান দি দিওঁ। ভাল লাগে, ফ্লেভাৰটো ভাল লাগে এইবিলাক বস্তুত দিলে, তো আপোনালোকে ট্ৰাই কৰি চাব পাৰে। আৰু এতিয়া ইয়াৰ পিছত কি কৰিম, এতিয়া আপোনাৰ মেগীখিনি হৈ গ'ল অলমষ্ট। আৰু লাষ্টতে মই এটা পেকেটহে মছলা দিছিলোঁ, এটা পেকেট মছলা বাকী থাকি গৈছিলে, ইয়াৰ ওপৰতে মই ছিটিয়াই দিম। এনেকৈ খাই ভাল লাগে, খাই চাবচোন। এই মছলাটো এই গৰম ভাপটোতে হৈ যাব ধুনীয়াকৈ। আৰু এফালে মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু তাৰপৰা লৰাই দিম। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এনেকৈ। আৰু এতিয়া মই বাউলত উলিয়াই ল'ম। এয়া ৰেডি হৈ গ'ল। খাই চাবচোন কেনেকুৱা লাগে আৰু মোক ক'ব। আৰু পিছে কালি বনোৱা চাহকাপ খালেনে নাই? আমাৰ কিন্তু খাই কিছু ভাল লাগিলে, আশা কৰোঁ আপোনালোকৰো ভাল লাগিছিলে বুলি, যদি বনাই খাইছে। ঠিক আছে, আজিলৈ তেন্তে ৰাখোঁ। বাই বাই।